present. Egg, do it in this side of pass soy hat up. Egg, be start my be the power. Lots of regards are position. He has a hammy palo. Amar position, the human palo is ultra mar. Peace. He has a call. Etia. I'm just going to play for a while. Would you like to know? Side number today, good. Tomorrow sound
बोलिया दे दुनिया लिखा है आ ए तुम्हारा साँ ए भाई साँ तुम्हें तापर भाई बनी बड़े जब तक उल्लिया मारने भाई को तुम्हें भाई साँ उल्लिया साँ अपने उल्लिया साँ जब मैं कभी जब मत समझते मैं गाय साँ तुम्हारे लोग का आंगूली दी दी साइड आप आपको ले मैं क्या क्या बात हूँ यार वो तुम्हारे मानी बोले क्यों किंतु উইল ফংছয় মাটি কর করা মৌর ফংছয় বিচরি খন মৌর ফংছয় বিচরি খন উইল ফংছয়ে মাটি রহ করে মৌর ফংছয় মধু বর্ষণ বাহে কৃপণর ফংছয়ত নিতে আন্ধার মাথুর সোর সাঙ জ্ঞানর ফংছয়ে পোহর বিলাই মনর নেদেখা কুণ্ঠিবুরত উন্নত ইয়া গঙ্গা জল হাসিথলে হয় শান্তি অনি পবিত্র জল পুনৰ পাত্ৰটো মহৰ গুলিৰ জল হাসিথলে নহয় নিৰ্মল হাসি থোৱাকে সঞ্চয় নহয় যদিহে তাৰ হিত ধন নহয় শুনিছা চবে ঠিক আছে এতিয়া মই আকৌ গাব লাগিবনে নে পাৰিবা পাৰিবা গুড ঠিক আছে মই এতিয়া গাই দিছো এতিয়া তোমালোকক তুমি পঢ়াছো এইটো প্রথম পেজ আপনি পড়াশো বাকি বিলাকে আঙুলি যাব তাই পড়লে বা ভুল হলে শুদ্ধ করে যাব মন তো দিবা দিছা আঙুলি দিয়া দিবা আঙুলি দিয়া নাই আঙুলি দিয়া আঙুলি দিয়া আঙুলি দিয়া কোন দিছা পড়া গে আপুন পড়া উই ন উই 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 এত ছন্দবিন্দু আছে নহয় না ছন্দবিন্দু উই বঢ়িয়া তুমিও পঢ়াচোন তুমিও পঢ়া তুমি সেই তাৰ পৰা লোৱাচোন এইখিনি লোৱা তুমি এইখন লোৱা লৈ পেলাই পঢ়ি কৰি দিয়া ঠিক আছে আমি এতিয়া আমি এতিয়া কবিতা তোমাক আৰু এবাৰ গাই দিম যদি খাবাৰ কনফিউজন আছে মাটি কৰ কৰা এই কৰ কৰা মানে কি কৰ কৰা মানে টান কৰা মানে নিৰ হলে মাটিটো কি হয় মোৰ বিচনীখন মোৰ কি বুলি কয় মোৰ বাহন কি বুলি কয় বিচনী তাৰপিছতে মাটিৰ ৰস হৰে ৰস হৰে তোমালোকে বহীবিলাক চবে লিখি লোৱাচোন মই যিখিনি কৈ আছো লাহে লাহে বহীবিলাক সকলোৱে এই গড়বিলাক গড়খিনিবিলাক লিখি লোৱা আজি প্ৰথম ৰেগটো কৰামতো গতিকে প্ৰথম ৰেগ মই কথাখিনি কৈ থওঁ লিখিছানে গুড তাৰপিছত লিখা তোমালোকে ৰস কৰে মানে ৰস নাহ কৰে হ'ল তাৰপিছত চোৱাচোন মধু তুমি লিখিছা নে এই ইয়াতে লিখা নাই লিখা মধু মধু মানে আমি কি বুলি কম মৌ এই কি বস্তু চোৱাচোন এই লিখিছা নে এইটো কি বস্তু আমি বাৰীৰ পিছফালে ডাঙৰ ডাঙৰ মাটিত থাকে নহয় উইয়া বোলো সেইকাৰণে বাল্মীকিৰ নাম কি বুলি কয় বাল্মীকি নাম ৰত্নাকৰ হে বাল্মীকি মানে মাটিৰ ভিতৰত সোমাই থকা তেওঁৰ নাম বাল্মীকি বুলি কয় হয়নে এতিয়া চোৱাচোন মাটিখিনি ঢিলাতে টান হে এই যে টান যে হৈছে সেইকাৰণে আমি লিখিছো কি কৰ কৰা এই বাক্যটো চোৱাচোন আকৌ কিতাপৰ বাক্যটো চোৱাচোন কি লিখা আছে কিতাপ কি লিখা আছে চোৱাচোন উই সঞ্চয়
মাতৃ পরম্পরা এই মাতৃ সঞ্চয় করার পাছত মই দেখিছো চোৱা এই মাতৃ সঞ্চয় করার পাছত কি হৈছে বস তালি হৈছেনে সেইখানে আছে মূল্য সঞ্চয় মাতৃ পরম্পরা টান কৰি পেলাই টান কৰি লৈ যাওঁ তাৰপিছত কি কৈছো চোৱা মোৰ সঞ্চয় ভুচলি কৰ মোৰ মা দেখিছে নহয় এইখন চোৱা এইখন চোৱা অংকৰ তোমালোকে পাইছা।